গোটেই ঘটনাটো বৰবুৱা তেল ডিপুত এখেতে গাড়ী স্পীডত লৈ আহি আছিল। তাৰপিছত কি হ'ল, আপোনাৰ ৰাইট চাইডে তেল ডিপু ওচৰত, তেল ডিপুৰ সন্মুখত ৰাইট চাইডে, লেফ্ট চাইডত হ'ব, লেফ্ট চাইডত দুখন গাড়ী মহতি আহিছে, এখন বলেৰ' আৰু এখন মেজিক। আৰু মানুহ চানুহ নাইছোঁ আৰু, একে মহতিয়ে গুচি আহিছে। তাৰে মাৰিছে নে মানুহ খুন্দা মাৰিছে? মানুহ খুন্দা এজন মানুহ দুখ পাইছে। কেইখন গাড়ী মাৰিলে? তিনিখন গাড়ী টোটেল। তিনিটা চকাত আহিছে বুলি ইয়ালে? অঁ, তিনিটা চকাত একদম বৰবুৱাৰ পৰা ইয়ালৈ আহিছে। আমি গাড়ী লৈ আহিছোঁ কিন্তু নাই পোৱা। এইটো ক'ৰবাত খুন্দাও মাৰিছে, আপুনি ক'ৰ পৰা আহিছিলে? লেবেট কথা ক'ত থাকে? আপোনাৰ ঘৰ ক'ত? মোৰ লেবেটৰ পোষ্ট। গাড়ীখন ইমান আউট কৰোঁ, আপুনি কি পুলিচত কৰে? তেনেহ'লে বৰবুৱা পুলিচ আউটপোষ্টত থাকে, মানে থাকে আউটপোষ্টৰ ওচৰত। বৰবুৱা মানুহ এনেকে আহিছে নেকি? কেনেকে আহিলে? এনেকে আহিছে এই বৰবুৱাৰ পৰা? বৰবুৱাৰ পৰা মোৰ দোকানৰ পৰা ঘূৰি ওলাই গৈছে। মই এক চাই নিজৰ ঘৰত তাৰমানে কেই কিলোমিটাৰমান চলালে এইটো টোটেল? দহ কিলোমিটাৰ, আঠ কিলোমিটাৰ হ'ব। বিজু আগৰ পৰা চলাই আছে ভাল কোনোবা সৰু ল'ৰা ছোৱালী কৰে মানুহ নাই পোৱা যদি বিনা চৰকাৰ আহিছে, ভুল আপুনি ক'ৰ পৰা আহিছিলে? লেবেট কথা ক'ত থাকে? আপোনাৰ ঘৰ ক'ত? মোৰ লেবেটৰ আউট পোষ্টত। গাড়ীখন ইমান আউট কৰোঁ, আপুনি কি পুলিচত কৰে? তেনেহ'লে বৰবুৱা পুলিচ আউট পোষ্টত থাকে, মানে থাকে আউট পোষ্টত। আপোনাৰ নামটো কি? যুগল সোণোৱাল। হা? যুগল সোণোৱাল। যুগল সোণোৱাল, এই গাড়ীখন কি নিয়ন্ত্ৰণ হেৰুৱাই দিলে আপুনি? আপুনি খাই পেলাই চলাইছিলে? অঁ, অকণমান খাই আছো। হয়, মিছা কথা কৈ লাভ নাই। হয় হয়, খাই আছো। খাই চলাইছিলে গাড়ীখন? আৰু আৰু কোনোবা লগত আছে নেকি? নাই নাই, অকলে আহিছে। অকলে চলাইছিল? ক'লে আহি আছিলে আপুনি? আপুনি ক'লে আহি আছিলে দাদা? মই টাউন ডিলাৰলৈ আহিছিলোঁ। অঁ, ডিলাৰলৈ বস্তু এটা মই ল'বলৈ আহিছিলোঁ। কেইটা চকাত আছে গাড়ীখন? তিনিটা চকা, এটা চকা নাই। তেনেকে গুচি আছে? তেনেকে গুচি আছে, জুই ওলাই আছে গোটেই ৰাস্তাত। ওলাব নিদিবা, মানুহ কিমান মৰিছে তেতিয়া? আকৌ মনোজৰ গাড়ীখন মনোজগৰ মাৰিছে, বাবু ঘৰ ওচৰত মোৰ গাড়ীখন মাৰিছে।